গোলাঘাট কাণ্ডয় শিক্ষা দিয়া নাই আবকারী বিভাগক। খোদ মন্ত্রীয়ে গাল ওড়াব পৰা নাই সাধারণ পরিদর্শক এজনৰ। মন্ত্রীয়েও লাভ করে নেকি পরিদর্শকজনৰ দুর্নীতির ভাগ? প্রথমেই শুনক প্রাগ নিউজৰ মুখ্য সম্পাদক অজিত কুমার ভূঞাৰে হোৱা সাক্ষাৎ অনুষ্ঠানত কি কৈছিল আবকারী মন্ত্রী পরিমল শুক্লবৈদ্যই। রক্ষা পাওয়ার প্রশ্নই নহয় দাদা, এই যে ঘটনাটা ইমান ডাঙর একটা ঘটনার পাছতে কোনো মানুষে যদি ভাবে বা কোনো মানুষে চিন্তা করে সপন দেখে যে আমি রক্ষা পাম, এনেকুৱা নহব দাদা। হয় দুর্নীতি করে কোনো হারি যাব নোৱাৰিব। গোলাঘাট কাণ্ডৰ পিছতেই বিভাগটোত বদলির ধুমুহা আনিলে মন্ত্রীগৰাকীয়ে। একেই ঠাইতে বছর বছর ধরে বাহর পাতি থকা সকল বিষয়াকে বদলি করলে মন্ত্রীগৰাকীয়ে। দুর্নীতির অভিযোগ উঠা বহু বিষয়াক নিলম্বন করিলে মন্ত্রীগৰাকীয়ে। কিন্তু সুভাষ বৈশ্য নামৰ এইজন আবকারী পরিদর্শকক আজি পর্যন্ত গুৱাহাটীৰ পৰা বদলি করব নোৱাৰিলে মন্ত্রী পরিমল শুক্লবৈদ্যই। মন্ত্রীর আত্মীয় কুটুম নাকি সুভাষ বৈশ্য? গুৱাহাটীত এজন বিষয়া আছিলে, আমি তাত ভিডিও দেখাই দিছিলোঁ কেনেকে পয়সা লয়। কিন্তু আপুনি একো ব্যবস্থা নললে, আমি আশা করো দেই আপনার পৰা, নহলে আপনাক মাতি আনি এইবোৰ সোধার কোনো কথাই নাই। না না, আপনার সোধার অধিকারও আছে, এই কর্তৃত্ব আপনার আছে। না, আপনাদের এতিয়া মন্ত্রী সকল মানে এনেকুৱা হৈছে, তেওঁলোকক এতিয়া সোধা কথা সুধি লাভ নাই। আপুনি অলপ আছেগে, কিন্তু আপুনি এতিয়া বিতর্কত সোমাই পৰিছে, সেইটোৱে আমাৰ কাৰণে আটাইতকৈ দুখৰ কথা। এতিয়া দাদা, যেতিয়া আমি আমাৰ এই গুৱাহাটী বিষয়াজন, মই পৰাগ কি কয় চেতিয়া নাম ক'লোঁ, সুভাষ বৈশ্য গুৱাহাটীৰ কথা ক'লোঁ, এইবোৰ 10 বছৰ 15 বছৰ একে জেগাতে তেওঁলোক থাকি। হ'ব, মই অস্বীকাৰ কৰা নাই, কোনো কোনো ঠাইত হয়তো এনেকুৱা হৈছে। মুখ্য সম্পাদক অজিত কুমাৰ ভূঞাৰ প্ৰশ্নত কেমেৰাৰ সন্মুখতে স্বীকাৰ কৰিলে মন্ত্ৰীজনে। কিন্তু এই অনুষ্ঠান পৰিৱেশন হোৱাৰ এটা সপ্তাহ পিছতো মন্ত্ৰীগৰাকীয়ে গুৱাহাটীৰ পৰা বদলি কৰিবলৈ সক্ষম নহ'ল সুভাষ বৈশ্যক। মাননীয় মন্ত্ৰী ডাঙৰীয়া, আপোনাৰ আশীৰ্বাদ পুষ্ট সুভাষ বৈশ্যৰ বিষয়ে সুলাইমদ আৰু গাঞ্জা বেপাৰীয়ে পূৰ্বে কি কৈছিল ভালদৰে শুনক। মান্থলি এনে কয়, এনেতো বহুত 3-4 হাজাৰ টকা কয়, কিন্তু আমি এনে 1-2 হাজাৰ পাৰ্লিমেণ্ট দিওঁ আৰু আৰু ক'ব নিদিয়ে, আমি মান্থলি লওঁ বুলি ক'ব নিদিয়ে। কালি সুভাষ বৈশ্য এনে আহিছিলে, কেমেৰাৰ সন্মুখত আপোনাৰ বিষয়াজনৰ বিৰুদ্ধে কোৱাৰ পিছত আপোনাৰ বিভাগে জেললৈ প্ৰেৰণ কৰিছিল এই বেপাৰীটোক। কিন্তু আপোনাৰ বিষয়াজনৰ বিৰুদ্ধে সাধাৰণ তদন্ত এটাও কৰা নাছিল সেই সময়ত। এনে একাংশ বিষয়াৰ বাবেই হয়তো গোলাঘাটৰ দৰে ঠাইত সংঘটিত হৈ আহিছে হৃদয় বিদাৰক ঘটনাবোৰ। আৰু তাৰ পিছতো আপুনি বছৰ বছৰ ধৰি একেই ঠাইতে ৰাখি থৈছে সুভাষ বৈশ্য নামৰ এই বিষয়াজনক। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।